পুনৰ স্বাগতম। বাংলাদেশৰ জনপ্ৰিয় শিল্পী মেক হক সুদীৰ্ঘ চৌব্বিছ বছৰৰ পিছত আহিছে যোৰহাটলৈ। বাংলাদেশৰ বিশিষ্ট শিল্পীগৰাকীৰ প্ৰকৃত ঘৰ আছিল যোৰহাটৰ বৰহোলাত। যোৰহাটত অনুষ্ঠিত দক্ষিণ পূব এছিয়া সাংস্কৃতিক সন্মিলনত গীত পৰিৱেশন কৰিব শিল্পীগৰাকীয়ে। ক্ষুধাকণ্ঠ ভূপেন হাজৰিকাৰ অষ্টম মৃত্যুবাৰ্ষিকীৰ দিনটোত শিল্পীগৰাকীক স্মৰণ কৰে বাংলাদেশৰ প্ৰসিদ্ধ বাউল শিল্পীগৰাকীয়ে। যোৰহাটলৈ আহি আৱেগিক হৈ পৰা শিল্পীগৰাকীয়ে বিহুগীতে বিশ্বজুৰি লাভ কৰা প্ৰসাৰতাৰ কথা গৰ্বৰে সোঁৱৰে। আনহাতে বাংলাদেশত বাংলা ভাষাত বিহু গীত আছে বুলি শিল্পীগৰাকীয়ে জানিবলৈ দিয়ে। আমাৰ সাংবাদিক গৌতম বৰাই তেওঁৰ সৈতে আছুতীয়া সাক্ষাৎকাৰত মিলিত হৈছে। সেই সাক্ষাৎকাৰ এইবাৰ আমি আগবঢ়াইছোঁ। আজি সুধাকণ্ঠ ডক্টৰ ভূপেন হাজৰিকাদেৱৰ অষ্টম মৃত্যুবাৰ্ষিকী, আৰু আজি আমাৰ মাজত আছে বাংলাদেশৰ অতিকৈ জনপ্ৰিয় শিল্পী মেক হক ডাঙৰীয়া। আৰু হয়তো বহুতে নাজানে যে মেক হক ডাঙৰীয়া প্ৰকৃততে ঘৰ হৈছে যোৰহাটৰ বৰহোলাত। আৰু আমি পোনপটীয়াকৈ তেখেতৰ সৈতে জানিবলৈ চেষ্টা কথা পাতিবলৈ চেষ্টা কৰিম। আপোনাক পুনৰ নিজৰ ঘৰখনলৈ ৱেলকাম জনাইছোঁ, আৰু দক্ষিণ পূব এছিয়া সাংস্কৃতিক সন্মিলনত গীত পৰিৱেশন কৰিবলৈ আহিছে বাংলাদেশৰ পৰা, কি ক'ব, কেনেকুৱা লাগিছে? মই সেই চৌব্বিছ বছৰমান পাছত মই যোৰহাট আহিছোঁ, মানে এইটোৱে মোৰ পৰিয়ালৰ আদি জেগা, আৰু কি আদি মাটি। তো ইমান বছৰ মূৰত প্ৰথমে গৈ গাঁৱত গৈ ওলালোঁ, বৰহোলাত থাকিলোঁ, এৰাতি আছিলোঁ, এই গোটেই পৰিয়াল লগ ধৰিছে মোৰ লগত। তাৰপৰা আঠখেলীয়া নামঘৰত গ'লোঁ, তাৰপৰা আমাৰ সেই ফেমিলি। মই এইখিনিতে আৰু এটা কথা সুধিব বিচাৰিছোঁ যে এগৰাকী বাংলাদেশী, বাংলাদেশৰ অতি জনপ্ৰিয় শিল্পী, বাউল শিল্পী হয় আৰু তাতে জন্ম, কিন্তু ইমান সুন্দৰ অসমীয়া আপুনি কয়, কেনেধৰণে ইমান সুন্দৰ অসমীয়া কয়? মই তেনেকৈ একো চেষ্টা নকৰোঁ, যেনেকৈ মোক আইদেউহঁতে শিকাই আছিলে মোক অসমীয়া তেনেকৈ কওঁ। এতিয়া ভাল নে বেয়া এটা তোমালোকে ক'বা, তথাপি আহিলোঁ, বৰহোলাত আছিলোঁ, মোৰ গোটেই পাঁচ পৰিয়াল সেই কবৰস্থান আছে তাত, তাতে গোপ্তা অকণ প্ৰেয়াৰ কৰিলোঁ, আঠখেলীয়া নামঘৰত অকণ প্ৰেয়াৰ কৰিলোঁ, আহোঁতে আকৌ আমাৰ শ্যামগ্ৰাম, আমাৰ আকৌ পূৰ্বপুৰুষ আছিলে কুমফুলীয়া বৰুৱা, এই গোটেইখন লৈয়ে তো মই গোটেইখন লৈয়ে মই এটা বাংলাদেশত থাকোঁ। এই বহুত ইণ্টাৰেষ্টিং মিক্স মোৰ লাইফটো, সবকিছুৰ মই অৱশ্যই মই এই মাটি, এই পবিত্ৰ আই মাতৃ অসম, অসমৰ মই, অসমৰ মোৰ আই দেউতা গোটেইখন, মোৰ জন্ম বাংলাদেশত হ'ব পাৰে, তথাপি অসমৰ মানে মৰমটোতো, মানুহৰ মৰমটো মই পাহৰিব নোৱাৰোঁ। আৰু মোৰ তো এটা বিৰাট হেঁপাহ এটা আছে দেশৰ কাৰণে, আহি তো আহিছোঁ কেইবাবাৰ গুৱাহাটীত আহি গৈছোঁ, এইফালে অহা হোৱা নাই। আজি চৌব্বিছ বছৰ আহি পুনৰ একদম মানে সেই সৰু কালত কথাখিনি ঘূৰি ঘূৰি আহিছে, বহুত মানুহ নাই, বহুতখিনি পৰিয়ালৰ বহুতখিনি গুচি গ'ল, ইপাৰত নাই, এতিয়া লগত নাই আমাৰ, তো অকণমান দুখো লাগিছিলে, মানে ভেৰি মিক্সড, অকণমান চকুৰ পানী বৈছে, কলেছোঁ, বহুত মানুহ, বহুত বয়স হৈ গৈছে, বয়সস্থ 85-90 মোৰ মামাহঁত আছে, দুই এজন বাচি আছে, তেখেতৰ লগত টাইমটো দিয়া, তো গোটেইটো হ'ল যে মোৰ পৰম্পৰাৰ মাজতে আছোঁ, পৰিয়ালৰ মাজতে আছোঁ, আৰু মই ইয়াতকৈ ভাল থাকিব নোৱাৰোঁ, খুবই ভালে আছোঁ মই। আৰু আপুনি নিজকে অসমীয়া বাংলাদেশী বুলি কয় নিজকে, আৰু আজি যিহেতু আপুনি দক্ষিণ পূব এছিয়া সাংস্কৃতিক সন্মিলনত ভূপেন্দ্ৰ সংগীত পৰিৱেশন কৰিব আজি সন্ধিয়া, এতিয়া আমাৰ কাৰণে এটা ভূপেন্দ্ৰ সংগীত হ'ব পাৰে নেকি? নহয়, এতিয়া নহয়, একদম ষ্টেজত বৰ হেৰি, গীতৰ কথাটো হৈছে যে ভূপেন্দ্ৰ অষ্টম তিৰোভাৱ আমি কওঁ বাউলাই, আমাৰ তিৰোভাৱ বাৰ্ষিকী, আমাৰ জন্ম মৃত্যু বোলে একোডাল নাই, আমাৰ আছে আবিৰ্ভাৱ আৰু তিৰোভাৱ দুটা, আমি আহোঁ আৰু যাওঁ, কিন্তু আত্মা সেইটো থাকি যায়, মানুহৰ লগতে থাকি যায়। তো ভূপেন হাজৰিকাৰ গান যেতিয়া যিমান যিমানবাৰ উচ্চাৰিত হ'ব, তেখেতৰ নাম যিমানবাৰ কোৱা হ'ব, তেখেতৰ গুণগান যিমান গাওঁ, তো ভূপেন হাজৰিকাটো অমৰ, সেই অমৰ, সেই অমৰ পবিত্ৰ আত্মাৰ লগত আজি অষ্টম তিৰোভাৱ বাৰ্ষিকীত মই আমাৰ গোটেই অসম ৰাজ্যৰ যিটো সাংস্কৃতিক কেপিটেল, কালচাৰেল কেপিটেল কয় আমাৰ যোৰহাট, এই তীৰ্থভূমিত মই আছোঁ। তো বহুত আৱেগ, বহুত কিবা কিবি মূৰত হৈছে, আৰু ভূপেন্দ্ৰটো মোৰ আমাৰ পৰিয়ালৰ লগতো খুব ভাল আছিল, মোৰ লগত লাইফত এবাৰ মই লগ পাইছোঁ তেখেতক, দুটা কথা কোৱাৰ পিছতে কৈছোঁ তুমি বৰহোলাৰ হয়, একদম লগে লগে চিনি পাইছে মোৰ কোন পৰিয়াল, মোৰ মামাহঁতৰ নাম কৈছে, আকৌ মোৰ আয়াদী এখন হেৰি আছিলে, বিচনী আছিলে, সেইখন বিচনী তেওঁ আছে মোৰ ওচৰত, এইসব কথা মোক বহুত
মানে এবাৰ পাইছিলোঁ বম্বে এয়াৰপৰ্টত, মই বাংলাদেশ গৈ আছোঁ, তেখেত আহোম আহি আছে তেতিয়া, আৰু এটা ঘণ্টামান বিজি আছে, তথাপি মানে মোক যি টাইম দিলে সেইটো মোৰ লাইফত এটা বিৰাট পোৱা। ধন্যবাদ গৌতম। মানি কণ্ট্ৰল প্ৰ দীপাৱলীৰ অফাৰলৈ ৰাইজৰ অকুণ্ঠ সঁহাৰিয়ে আমাক আহ্লাদিত কৰিছে। 10 নৱেম্বৰলৈ চলিবলগীয়া এই অফাৰ 3 দিন পূৰ্বে এতিয়া অৰ্থাৎ 7 নৱেম্বৰতে অন্ত পৰিব। এই অফাৰৰ জৰিয়তে দ্ৰুত বিকাশশীল মানি কণ্ট্ৰল প্ৰ'ৰ ফাইনেন্সিয়েল ছাবস্ক্ৰিপশ্যন সেৱা বছৰত 289 টকাতে পোৱা যাব। দিৱালীক কোড ব্যৱহাৰ কৰি এই সেৱা লাভ কৰিব পাৰিব। আপুনি জানে যে www.moneycontrol.com অথবা মানি কণ্ট্ৰল এপত লগ ইন কৰি ছাবস্ক্ৰিপশ্যন লাভ কৰিব পাৰিব। আপোনাৰ পৰিয়াল আৰু বন্ধুবৰ্গৰ মাজতো এই বাৰ্তাটো বিনাই দিয়ক। আমি আকৌ এবাৰ জনাইছোঁ, মানি কণ্ট্ৰল প্ৰ দীপাৱলীৰ অফাৰলৈ ৰাইজৰ অকুণ্ঠ সঁহাৰিয়ে আমাক আহ্লাদিত কৰিছে। 10 নৱেম্বৰলৈ চলিবলগীয়া এই অফাৰ 3 দিন পূৰ্বে এতিয়া অৰ্থাৎ 7 নৱেম্বৰতে অন্ত পৰিব। আৰু এই অফাৰৰ জৰিয়তে দ্ৰুত বিকাশশীল মানি কণ্ট্ৰল প্ৰ'ৰ ফাইনেন্সিয়েল ছাবস্ক্ৰিপশ্যন সেৱা বছৰত 289 টকাতেই পোৱা যাব। দিৱালী কোড ব্যৱহাৰ কৰি এই সেৱা লাভ কৰিব পাৰিব। আৰু আপুনি জানে যে www.moneycontrol.com অথবা মানি কণ্ট্ৰল এপত লগ ইন কৰি ছাবস্ক্ৰিপশ্যন লাভ কৰিব পাৰিব। আপোনাৰ পৰিয়াল আৰু বন্ধুবৰ্গৰ মাজতো এই বাৰ্তাটো বিলাই দিয়ক। হৃদৰোগত আক্ৰান্ত হৈ বিগত 2 বছৰে জীৱন মৃত্যুৰে যুঁজিছে ৰঙিয়াৰ তুলসীবাৰীৰ শিৱানী দাস নামৰ এগৰাকী যুৱতীয়ে। ধনৰ অভাৱত যুৱতীগৰাকীক উপযুক্ত চিকিৎসা কৰিব পৰা নাই দুখীয়া পৰিয়ালটোৱে। দিন হাজিৰা কৰি পৰিয়ালটোক পোহপাল দিয়ে পিতৃ হৰগোবিন্দ দাসে। 2 বছৰে খেতি মাটি হালৰ গৰু বিক্ৰী কৰি চিকিৎসা আগবঢ়ালে যদিও এতিয়াও সুস্থ হোৱা নাই যুৱতীগৰাকী। সন্তানৰ চিকিৎসাৰ নামত সৰ্বশান্ত হোৱা পৰিয়ালটো বৰ্তমান ধনৰ অভাৱত উন্নত চিকিৎসা কৰিবলৈ অপাৰক। যুৱতীগৰাকী সুস্থ কৰি তুলিবলৈ দৰকাৰ হোৱা কেইবা লক্ষাধিক টকাৰ বাবে এতিয়া তেওঁলোকে বিভিন্নজনৰ ওচৰত হাত পাতিবলগীয়া হৈছে। যুৱতীগৰাকীক চিকিৎসাৰ বাবে দুৰ্ভগীয়া পৰিয়ালটোৱে সহায় কৰিবলৈ চৰকাৰ তথা সুহৃদয়বান লোকলৈ আহ্বান জনাইছে। শিৱানীক সহায় কৰিব বিচাৰিলে 6900095777 আমি পুনৰ জনাইছোঁ 6900095777 নম্বৰত যোগাযোগ কৰিবলৈ কাতৰ অনুৰোধ জনাইছে এই দুৰ্ভগীয়া পৰিয়ালটোৱে। এই সন্দৰ্ভত অধিক জনাব আমাৰ সংবাদদাতা ইনামুল ইছলামে। জটিল ৰোগত আক্ৰান্ত হৈছে ৰঙিয়াৰ তুলসীবাৰীৰ শিৱানী দাস। প্ৰায় 2 বছৰ ধৰি এক প্ৰকাৰ বিচনাখনত আশ্ৰয় ল'ব লগা হৈছে শিৱানী দাসে। চিকিৎসাৰ নামত সৰ্বশান্ত হৈ পৰিছে পৰিয়ালটো। আমাৰ লগত শিৱানী দাস আছে, তেখেতৰ পৰা জানিবলৈ চেষ্টা কৰিম কেনেকুৱা অসুবিধা কেনেকুৱা কৰিম। মানে উশাহ লওঁতে কষ্ট হয়, খোজকাঢ়িলে কষ্ট হয়, খোজকাঢ়িব নোৱাৰোঁ। কিমান দিনৰ পৰা হৈ আছো? 1-2 বছৰ হ'লেই। কি বিচাৰা এতিয়া? কোনোবা সহায় বিচাৰে? কাৰোবাৰ চৰকাৰৰ পৰা সহায় বিচাৰি সোনকালে ৰাইজৰ পৰা সহায় বিচাৰিলোঁ। মোৰ ছোৱালীটো 2 বছৰ হ'লেই খোৱা লোৱা কষ্ট, বা মোৰ একদম যিখিনি বস্তু বাহিনী মাটি চাটি যিখিনি যি বস্তু আছিল মোৰ চব মই হেৰি বিক্ৰী কৰি দিলোঁ। এতিয়া চৰকাৰৰ পৰা একো সা সুবিধা পোৱা নাই। বিচাৰিছোঁ কিন্তু পোৱা নাই এতিয়াও। এতিয়া কি কৰিম, মোৰ উপায় নোহোৱা হৈছে। মোৰ এতিয়া কি ঔষধ খোৱাম, কিহেদি কি খোৱাম, মই একো কৰিব পৰা নাই ছাৰ। এতিয়া মই কি কৰোঁ কি নকৰোঁ, মালিক দিন হাজিৰা কৰি খোৱা মানুহ, মোৰ এতিয়া উপায় নোহোৱা হৈছে। মই ছোৱালীটোক চেকআপত নিম, কিবা কৰিম, মই সেইটো তাৰমানে হেৰি নাই, মোৰ কোনো ব্যৱস্থাই নাই। এতিয়া চৰকাৰে যদি মোক অলপ চায় বা ৰাইজে বা মোক অলপ চায় সেইখিনি মই বিচাৰোঁ আৰু। এতিয়া ডক্টৰেও কৈছে এতিয়া নৰে বুলি বাহিৰত নিব লাগে, কি কৰোঁ এতিয়া মই, কি সেইদিন নিম, মোৰ তাৰ উপায় নাই। চিকিৎসাৰ নামত এক প্ৰকাৰ সৰ্বশান্ত হৈ পৰিছে পৰিয়ালটোৱে। এতিয়া দুখত ভাগি পৰিছে কিন্তু কোনো ধৰণৰ চিকিৎসা কৰিব পৰা নাই। চৰকাৰৰ ওচৰত আবেদন জনাইছিল কিন্তু বৰ্তমানে কোনো সাহাৰ্য পোৱা নাই। আমাৰ লগত ইয়াৰ স্থানীয় মহিলা আছে, তেহেঁতৰ পৰা জানিবলৈ চেষ্টা কৰিম কি ক'ব এইটো। হয়, শিৱানী দাস মোৰ ঘৰৰে ওচৰৰে। তাইক আজি 2 বছৰ ধৰি এই অসুখটোত ভুগিয়ে আছে হৃদৰোগত। আগতে স্কুলত যায় খুব ভাল লাগে তাইক দেখা পাই পেলাই, এতিয়া দেখিছোঁ তাইৰ অৱস্থা একেবাৰে বেয়া, চেহেৰাও তাইৰ বহুত বেয়া হৈ গৈছে। সেইকাৰণে আমি বিচাৰোঁ যেন সকলো
ব্যক্তিয়ে যেন তাইক সহায় করে, সরকারও যেন তাইক উন্নত চিকিৎসার কারণে বাহিরে নিয়ার ব্যবস্থা করে, এইখানেই বিচার আর। ধন্যবাদ, সকলে বিচার সরকার সরকারে যাতে শিপানী দাসক জিয়াই থাকার টানা দিয়ে আর চিকিৎসার ক্ষেত্রে সহায় আগবা। আমার লগত আন এগারী মহিলা আছে, তাহাতের পর জানিবলে চেষ্টা করি কি হবে ক্ষেত্রে। এইখান ঘর আমি আজি বহুত বছর ধরে দেখি আছো, আমার স্থানীয় লোক হয়, এহতর আর্থিক অবস্থা এটা ইমানে অচল কি ঘরত দৈনন্দিন জীবন অচল হয়ে গেছে। এটা অল্প সহায় পালে ভাল হয় আর এইটাই আশা করি সরকারলে একটা বিনতি করছো আর। হয়, চিকিৎসার নামত সর্বসন্ত হওয়া পরিয়ালটে যথেষ্ট অসুবিধার মাজে দিন অতিবাহিত করবলে বাধ্য হয়েছে। নগাঁও জেলার কাওয়েমারীত ভয়ঙ্কর ঘটনা। এগারী মহিলাক হত্যা করে ডকাতি কার্য সংঘটিত করা হল। মহিলাগীক হত্যা করে লুটিলে বহু সামগ্রী। নিশার ভাগত মহিলাগীক হত্যা করে চলালে লুটপাট। স্বামী নথকার সুযোগ ল ঘর প্রবেশ করলে ডকাইতে মহিলাগীক হত্যা করে লই গেল ঘরের বহু সামগ্রী। হাত ভরি বন্ধা অবস্থা উদ্ধার হয়েছে মহিলাগীর মৃতদেহ। নিহত মহিলাগীর নাম কল্পনা দেবী। মহিলাগীক হত্যা করে দ্বারত তলা লগাই গেল দুর্বৃত্তই। এই ঘটনা সন্দর্ভত আরক্ষী আরম্ভ করেছে তদন্ত প্রক্রিয়া। নগাঁও জেলার কাওয়েমারীত এই ভয়ঙ্কর ঘটনা সংঘটিত হয়েছে। এগারী মহিলাক হত্যা করে ডকাইতি কার্য সংঘটিত করা হল আর মহিলাগীক হত্যা করে বহু সামগ্রী লুটি ল ডকাইতি কার্য সংঘটিত করা হল আর মহিলাগীক হত্যা করে বহু সামগ্রী লুটি ল গেল ডকাইতে। নিশার ভাগত মহিলাগীক হত্যা করে চলালে লুটপাট। স্বামী নথকার সুযোগ ল ঘর প্রবেশ করলে ডকাইতর দলে মহিলাগীক হত্যা করে লই গেল ঘরের বহু সা সামগ্রী। হাত ভরি বন্ধা অবস্থা উদ্ধার করা হয়েছে মহিলাগীর মৃতদেহ। কি হয়েছে সঠিক ঘটনাটা মানে ঠিক নজানো, তাৰমানে চাৰে নটা নটা চল্লিশ মানের ভিতর পঞ্চল্লিশের ভিতর আর যে হাজবেন্ড মাষ্টৰ বুলি মাতো, মাষ্টৰে ফোন করেছে। ফোন করতে মোক বোলে কোথায় সমাদা, মো বোলো মানে ঘর আসো, বোলো ওলাই আসো, ওলাই আসো বলে কয়। মানে দ্বার এখন খুলে পেলায় সম্মুখত দেখো যে চোতালত মোকর সেইটাই চোতালত বলো কি হল, কে এখান দোয়ার নয় দে, ইয়ার পিছত আর এখন দোয়ার আছে মেইন দোয়ার, যে দোয়ারখান এনেকে তালা এটা লগো আছে, তারপর এনেকে হেঁচুকি দেখো দোয়ারখানের পর অকান সিফালে একটা মানে মানজিনী পড়ি আছে। কি হয়েছে কব ন, মানজিনীর নাম কল্পনা দেবী। এবার সর্বশিক্ষার কার্যালয় ঘেরাও যুব কংগ্রেসের। মধ্যাহ্ন ভোজনের খেলিমেলিক উত্তাল প্রতিবাদী কার্যসূচী, হাতত কাহি বাতি হেতাল প্রতিবাদী কার্যসূচী রূপায়ণ করা হল। সরকার মুর্দাবাদ, সিদ্ধার্থ ভট্টাচার্য মুর্দাবাদ ধ্বনি দিলে, প্রতিবাদকারীক বাধা দিলে আরক্ষী, আরক্ষীর হতাহতি হল প্রতিবাদকারী যুব কংগ্রেসের। সর্বশিক্ষার কার্যালয় এনেধরণে ঘেরাও করলে যুব কংগ্রেসে। মধ্যাহ্ন ভোজনের খেলিমেলিক উত্তাল প্রতিবাদী কার্যসূচী রূপায়ণ করে। হাতে হাতে কাহি বাতি হেতাল প্রতিবাদী কার্যসূচী। সরকার মুর্দাবাদ ধ্বনি, সিদ্ধার্থ ভট্টাচার্য মুর্দাবাদ ধ্বনি দিয়ে এই সকল প্রতিবাদকারী। প্রতিবাদকারীক বাধা দিবলৈ আরক্ষীর একটা বৃহৎ দল তাত মোতায়েন করা হয়েছিল আর আরক্ষীর হতাহতি হল প্রতিবাদকারী যুব কংগ্রেসে। পূজার পশতে আরম্ভ হল জগদ্ধাত্রী পূজা। মা দুর্গার অন্যরূপ শীতকালীর এইভাগ পূজাক ল উত্তর গুহাটির লেঙা আম্বারীত উৎসবমুখর পরিবেশে বিরাজ করেছে। আম্বারীর 72 সংখ্যক জগদ্ধাত্রী পূজাত সমন্বয়ের সোঁত গড়িছে হিন্দু মুসলিম উভয় সম্প্রদায়। প্রত্যেকের সহযোগত উলহ মালহরে উদযাপন করা হয়েছে জগদ্ধাত্রী পূজা। দুধনৈ রেলওয়ে স্টেশনের সমীপত মন্ডল গ্রামত রেলর আলিত অচিনাক্ত মৃতদেহ উদ্ধার করা হয়েছে। রেলর খুন্দাত বা রেলর পর পড়ি লোকজন নিহত হওয়ার সন্দেহ করেছে আরক্ষী। যুবকজনের পিন্ধনত আছে নীলা টি শার্ট আর হাফ পেন্ট। মৃতদেহটোর কাষতে একটা বেগ উদ্ধার করেছে আরক্ষী। বেগটুত কৃষ্ণার এখন বিদ্যালয়ের এজন ছাত্রর নাম লিখা আছে বলে আরক্ষী জানিবলে দিছে। দুধনৈ থানাতেই রখা হয়েছে মৃতদেহ। নুমলীগড়ের বগিজান আরক্ষীর জালত পড়েছে এবার বাঘর অঙ্গ সরবরাহী নাম্বর।
ট্ৰেইনত এটা বাঘ হত্যা কৰি অংগ ছাল বিক্ৰী কৰাৰ সম্ভেদ পাই গোলাঘাট আৰক্ষীয়ে বগীজান আৰক্ষীৰ সহযোগত অভিযান চলাই পৃথক পৃথক অঞ্চলৰ পৰা আটক কৰে তিনিজন সৰবৰাহকাৰীক। মূৰফুলনি কোৱানি পাহাৰ লাইন অঞ্চলত আৰক্ষীয়ে অভিযান চলাই আটক কৰে এম এন ধনোৱাল আৰু সুবোধ টেটেক। তেজপুৰৰ মিছামাৰী অঞ্চলৰ পৰা বাঘৰ অংগ বিক্ৰী কৰিবলৈ যোৱা অৱস্থাতেই আটক হয় জিতেন কেৰকেটা নামৰ লোকজন। আৰক্ষীয়ে লোককেইজনৰ পৰা বাঘৰ ছাল, নখ আৰু বিভিন্ন অংগ উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। আটকাধীন চিকাৰীকেইটা পূৰ্বতেও বহু বন্যপ্ৰাণী হত্যাকাণ্ডৰ লগত জড়িত থকাৰ সন্দেহ কৰিছে আৰক্ষীয়ে। এইবাৰ কৃষ্ণাইত দাবী কৰা ধন নিবলৈ আহি আৰক্ষীৰ জালত পৰিল গাৰু উগ্ৰপন্থী জি এন এল এৰ এজন সদস্য। বিগত কিছুদিনৰে পৰা কৃষ্ণাইৰ নয়াপাৰাৰ যুৱ ব্যৱসায়ী আখতাৰ আলীক ফোনযোগে গাৰু উগ্ৰপন্থী জি এন এল এৰ সদস্য বুলি পৰিচয় দি 500,000 টকা দাবী কৰি আহিছিল যুৱকজনে। দাবী কৰা ধন নিবলৈ আহোঁতেই পূৰ্বৰে পৰা খাপ পিটি থকা আৰক্ষীয়ে আটক কৰে ধন দাবী কৰা যুৱকজনক। ধৃত যুৱকজনৰ নাম কাইনিথ এন চাংমা। ধৃত যুৱকজনৰ ঘৰ মেঘালয়ৰ বাঘমালাত। বোকাখাট মহকুমাধিপতি কাৰ্যালয় মুকলি কৰিলে অসম চৰকাৰৰ কৃষি পশুপালন খাদ্য সংসাধন আৰু নগৰ উন্নয়ন দপ্তৰৰ মন্ত্ৰী অতুল বৰাই। প্ৰায় 95,00,000 টকা ব্যয়েৰে নিৰ্মাণ কৰি উলিওৱা হ'ল বোকাখাট উপ কোষাগাৰ কাৰ্যালয়ৰ ভৱনটি। ভৱনটিৰ উদ্বোধনী অনুষ্ঠানৰ সভাতে মন্ত্ৰীগৰাকীয়ে কৃষি বিভাগৰ জৰিয়তে শাক পাচলিৰ বীজ 10 গৰাকীক, পিঁয়াজৰ বীজ 2 গৰাকীক, বাদামৰ বীজ 1 গৰাকী কৃষকক বিতৰণ কৰে। মৌ পালনৰ বাবে 2 গৰাকী হিতাধিকাৰীক মৌ পালনৰ বাকচ প্ৰদান কৰে। সভাতে শ্ৰীমন্ত শংকৰদেৱ সংঘৰ 89 সংখ্যক বাৰ্ষিক অধিৱেশনৰ আন্তঃগাঁথনিৰ কাম অতি সোনকালে আৰম্ভ হ'ব বুলি সাংবাদিকৰ প্ৰশ্নত মন্ত্ৰীগৰাকীয়ে মন্তব্য কৰে। ওদালগুৰিৰ ভাঙা বৰুৱা আৰু ওৰাঙত 3দিনীয়াকৈ অনুষ্ঠিত হৈছে শ্ৰী শ্ৰীকৃষ্ণৰ গোষ্ঠাষ্টমী। কাতি মাহৰ শৰৎ ঋতুত এই অষ্টমী তিথিত উদযাপন কৰা হয়। ভগৱান শ্ৰীকৃষ্ণৰ বৃন্দাবনত সমনীয়াহঁতৰ লগত গৰু চৰোৱাৰ লীলা বৰ্ণনা কৰা হয় এই তিথিৰ জৰিয়তে। লগতে সোণোৱালী পথাৰত ৰাজহুৱাকৈ গৰু এৰাল দিয়া হয়। শোণিতপুৰৰ মিছামাৰীৰ জিয়া গাভৰুত বৃহৎ পৰিমাণৰ চোৰাং সামগ্ৰী উদ্ধাৰ কৰা হৈছে। বাঘৰ ছাল দাঁতকে ধৰি বহু বন্য জীৱ জন্তুৰ ছাল দাঁত হাড় উদ্ধাৰ কৰে আটক এজন খ্ৰীষ্টিয়ান ধৰ্মপ্ৰচাৰকৰ ভেশধাৰী চোৰাং চিকাৰী। পঞ্চায়তৰ প্ৰাক্তন আঞ্চলিক সদস্যৰ ঘৰত আশ্ৰয় লৈ আছিল চোৰাং চিকাৰীটোৱে। আৰক্ষীয়ে জব্দ কৰে এখন বাইকো। কাইলৈৰ পৰা পৰ্যটকৰ বাবে মুকলি কৰা হ'ব পবিতৰা অভয়াৰণ্য। এশিঙীয়াগড়ৰ সৰ্বাধিক ঘনত্বৰ আৱাসভূমি পবিতৰা পৰ্যটকৰ বাবে কাইলৈ পুৱা পুনৰ মুকলি কৰি দিয়া হ'ব। ইতিমধ্যে সকলো প্ৰস্তুতি সম্পন্ন কৰিছে বন বিভাগে। নৰূপত সজাই পৰাই তোলা হৈছে পবিতৰাক। আভ্যন্তৰৰ বাট পথসমূহো চাফাৰীৰ বাবে সাজু কৰি তোলা হৈছে। চাফাৰীত এই বৰ্ষত ব্যৱহাৰ কৰা হ'ব 20খনকৈ জীপ আৰু 10টাকৈ বিভাগীয় হাতী। এবাৰ হাইলাকান্দিত দলিলত লৈ চলিছে এক বিয়া গুম কেলেংকাৰী। নিউজ 18ৰ কেমেৰাত বন্দী হ'ল কেলেংকাৰীৰ দৃশ্য। 50 টকীয়া দলিল বিক্ৰী হয় 100 টকাত, যাৰ বাবে এতিয়া বিপাঙত পৰিছে দলিল লিখকসকল। তেওঁলোকৰ অভিযোগ, জিলা কোষাগাৰৰ একাংশ কৰ্মচাৰী বিষয়াৰ পৃষ্ঠপোষকতাত চলিছে দলিলৰ এই কলা বেহা। বৰপেটাৰ হাউলিত এতিয়া ৰাস মহোৎসৱৰ ব্যাপক প্ৰস্তুতি। অহা 11 নৱেম্বৰৰ পৰা হাউলিত 15দিনীয়া কাৰ্যসূচীৰে আৰম্ভ হ'ব ৰাস মহোৎসৱ, যাক লৈ এতিয়া হাউলিত ব্যাপক প্ৰস্তুতি দেখিবলৈ পোৱা গৈছে। প্ৰতিমা নিৰ্মাণত ব্যস্ত হৈ পৰিছে মৃন্ময় শিল্পীসকল। ৰাস মহোৎসৱৰ বাবে নিৰ্মাণ কৰা হ'ব প্ৰায় 600+ মৃন্ময় প্ৰতিমা। ৰাস মহোৎসৱৰ সাংস্কৃতিক অনুষ্ঠানত জনপ্ৰিয় শিল্পী কল্পনা পাটোৱাৰীৰ লগতে ৰাস মহোৎসৱৰ সামৰণিৰ নিশাৰ সাংস্কৃতিক সন্ধিয়াত জুবিন গাৰ্গে অংশগ্ৰহণ কৰিব। প্ৰতিমাবিলাকক এটা বাস্তৱিক ৰূপত পটভূমিত আমি উপস্থাপন কৰিম বুলি ভাবি আছোঁ। আৰু প্ৰতিমাবিলাককো আমি মৃন্ময় প্ৰতিমাবিলাকত আমি এটা ধুনীয়া সেই শৈল্পিক ৰূপ দিয়াৰ কাৰণে অত্যাধুনিক সঁজুলিবিলাক ব্যৱহাৰ কৰি, যেনে আমি ৰং স্প্ৰেৰে ৰং কৰা হৈছে বা কাপোৰবিলাক আমি লগাওঁতে ছতি ব্যৱহাৰ কৰা হৈছে, ইয়াত ৰিলিফ ব্যৱহাৰ কৰা হ'ব। আৰু প্ৰতিমাত আমি যিহেতু আজিকালিৰ দিনত অলপ ছেলফিৰ হেৰিটো থাকে, ৰাইজে ছেলফি বিচাৰে হেৰিৰ লগত উদ্ভৱ হৈছে, গতিকে আমাৰ ভগৱানৰ লগত প্ৰতিমাৰ লগত যাতে ছেলফি উঠিব পাৰে এইকাৰণে আমি অলপ সুবিধা কৰিম। বিষাক্ত কিং কোব্ৰা ধৰি বাতৰিৰ শিৰোনামলৈ আহিছে কলিয়াবৰৰ শিলঘাটৰ সঞ্জীৱ ডেকা নামৰ যুৱকজন। নিউজ 18ৰ কেমেৰাত বন্দী হ'ল যুৱকজনে অতি সাহসিকতাৰে বিষাক্ত কিং কোব্ৰাটো ধৰাৰ এই দৃশ্য।
উল্লেখযোগ্য যে শিলঘাট সোণাৰী গাঁৱৰ এজন লোকৰ গোহালিৰ পৰা যুৱকজনে উদ্ধাৰ কৰে এই প্ৰকাণ্ড কিং কোব্ৰাডাল। পৰৱৰ্তী সময়ত উদ্ধাৰ কৰা সাতডাল সঞ্জীৱে মুকলি কৰি দিয়ে শিলঘাটৰ কামাখ্যা সংৰক্ষিত বনাঞ্চলত। এডাল প্ৰকাণ্ড কিং কোব্ৰা আৰু সঞ্জীৱ ডেকা নামৰ শিলঘাটৰ যুৱকজনে সাহসিকতাৰ পৰিচয় দি এই ফেটি সাপডালক তাৰ পৰা উদ্ধাৰ কৰি নিৰাপদ স্থানলৈ লৈ যায়। নলবাৰী জিলাৰ প্ৰাচীন ধৰ্মপুৰ গো পূজা সমিতিৰ উদ্যোগত পশ্চিম নলবাৰীৰ চামতাত পাঁচদিনীয়া কাৰ্যসূচীৰে অনুষ্ঠিত হৈ আছে গো পূজা। অসমৰ প্ৰাচীনতম এই গো পূজাখন ভগৱান শ্ৰীকৃষ্ণৰ মৃন্ময় মূৰ্তিৰে আলোকিত কৰি তুলিছে আৰু পশ্চিম নলবাৰীৰ এই গো পূজাত ভৰি পৰিছে ভক্ত দৰ্শনাৰ্থী। সত্তৰ বৰ্ষ পাৰ কৰিলে আমাৰ গজ্ৰ গোপাষ্টমী মানে পৰ্ব উৎসৱ এইবাৰ সত্তৰ সংখ্যক চলি আছে। এতিয়া আৰু আপোনালোকে দেখিছে মৃন্ময় মূৰ্তিৰ আদি সমাহাৰ, ইয়াত যথেষ্ট ভক্ত আহে। আজি ইমান বছৰে আমাৰ কমিটিখনে সুন্দৰ মানে সুগাৰুবৰ্গে ভালকৈ চলাই আছে আৰু চবৰে আশীৰ্বাদ আছে। ৰাইজসকলে অংশীদাৰ ইয়াত ভাগ লয়, ভক্তপ্ৰাণ আহে, চবে আহি নিজৰ নিজৰ মনোকামনা বিচাৰে আৰু আশীষ লৈ কিনে ইয়াত ধুনীয়াকৈ সেৱা অৰ্পণ কৰে। মুখ্যমন্ত্ৰীৰ নিজ বাসগৃহ চাবুৱানগৰত পুৰুষ বা মহিলাৰ বাবে নাই কোনো প্ৰস্ৰাৱগাৰ। চৰকাৰ আহে আৰু চৰকাৰ যায়। প্ৰতিখন চৰকাৰে বহুত প্ৰতিশ্ৰুতি দিয়ে কিন্তু আজিলৈকে ৰাইজে লাভ কৰিব পৰা নাই প্ৰস্ৰাৱগাৰ। ৰাইজৰ অভিযোগ যে বহুবাৰ পৌৰসভাৰ কৰ্তৃপক্ষক এই বিষয়টো লৈ অৱগত কৰাৰ পিছতো পৌৰসভাৰ কোনো কাণসাৰ নাই। এনেধৰণেই মুখ্যমন্ত্ৰীৰ নিজ বাসগৃহ চাবুৱানগৰত পুৰুষ বা মহিলাৰ বাবে প্ৰস্ৰাৱগাৰ নথকাত সকলোৱে অসন্তুষ্টি প্ৰকাশ কৰিছে। গুৰুজনাৰ অমৰ সৃষ্টি ভাওনা সংস্কৃতিৰ সাধকৰ ৰূপত কেইজনমান যুৱক। এফালে ভাওনা সংস্কৃতিৰ প্ৰসাৰ, আনফালে ভাওনা সংস্কৃতিৰ দ্বাৰাই স্বাৱলম্বিতাৰ পথ বাছি লৈছে যুৱকসকলে। টিংখাঙৰ ৰতনপুৰ কহাৰ গাঁৱৰ এইসকল যুৱক সৰুৰে পৰাই জড়িত ভাওনা সংস্কৃতিৰ লগত। দীৰ্ঘদিন ধৰি অসমৰ লগতে বহিৰাজ্যতো গুৰুজনাৰ অমৰ সৃষ্টিক তুলি ধৰাৰ প্ৰয়াস কৰি আহিছে তেওঁলোকে আৰু ইয়াৰ বাবে তেওঁলোকে গঠন কৰি লৈছে উপাসনা আধ্যাত্মিক কলাকৃষ্টি কেন্দ্ৰ হিচাপে এটা সাংস্কৃতিক দল। এদিন দুদিন নহয়, ছয় দিন ধৰি বিদ্যুৎ যোগান নাই জাগিৰোডত। জাগিৰোডৰ সমান্তৰালকৈ কাষৰীয়া প্ৰায় 40,000 গ্ৰাহকে জ্বলাকোলা খাইছে অনিয়মীয়া বিদ্যুৎ যোগানত। হাজাৰ হাজাৰ গ্ৰাহকৰ মাজত এতিয়া হাহাকাৰ পৰিস্থিতি। জাগিৰোডৰ কৰ্কট বস্তিত থকা বিদ্যুৎ বিভাগৰ এটা উচ্চ ক্ষমতাসম্পন্ন ট্ৰান্সফৰ্মাৰ বিকল হৈ পৰাৰ বাবেই এনে পৰিস্থিতিৰ সৃষ্টি হৈছে। জাগিৰোডত বিদ্যুৎ যোগান নাই ছয় দিন ধৰি। জাগিৰোডৰ সমান্তৰালকৈ কাষৰীয়া প্ৰায় 40,000 গ্ৰাহকে এতিয়া জ্বলাকোলা খাবলগীয়া অৱস্থাৰ সৃষ্টি হৈছে। পাথাৰকান্দি আৰক্ষীৰ বিৰুদ্ধে গুৰুতৰ অভিযোগ এজন লোকৰ। পাথাৰকান্দি আৰক্ষী থানাৰ এজন উপ পৰিদৰ্শকৰ বিৰুদ্ধে ধন দাবীৰ অভিযোগ উত্থাপন হৈছে। অভিযোগ অনুসৰি উপ পৰিদৰ্শকগৰাকীয়ে এজন ব্যক্তিক ড্ৰাগছ সৰবৰাহৰ ভুৱা অভিযোগ আনি 3,00,000 টকা দাবী কৰিছে। পাথাৰকান্দি থানাৰ উপ পৰিদৰ্শক উৎপল চন্দ্ৰৰ বিৰুদ্ধে উত্থাপিত হৈছে এই গুৰুতৰ অভিযোগ। বটদ্ৰৱা বিধানসভা সমষ্টিৰ বিধায়িকা আঙুৰলতা ডেকাই সমষ্টিটোৰ ভিন্ন প্ৰান্তত একেদিনাই বহুকেইটা অনুষ্ঠানৰ আধাৰশিলা স্থাপন কৰাৰ লগতে কিছু অনুষ্ঠানত চেক বিতৰণ কৰে। মাজগাঁও সমূহীয়া ৰাস মন্দিৰৰ বাবে 6,00,000 টকা, মাজগাঁও ক্ষীৰ শৰ্মা খেলপথাৰৰ লগতে থকা নাট্যমঞ্চৰ বাবে 5,00,000 টকা, চকলাঘাট আশা সাহিত্য সভাৰ কাৰ্যালয় নিৰ্মাণৰ বাবে 5,00,000 টকা আৰু ৰায়দঙীয়া খেলপথাৰৰ কাষত মুকলি মঞ্চৰ বাবে 10,00,000 টকা ধাৰ্য কৰি আধাৰশিলা স্থাপন কৰাৰ লগতে 10টাকৈ নামঘৰৰ আন্তঃগাঁথনিৰ বাবে চেক প্ৰদান কৰে। চুপাৰী ট্ৰাকক লৈ উচ্চ ন্যায়ালয়ৰ দুজনীয়া বিচাৰপীঠৰ নিৰ্দেশ। ট্ৰাক এৰি দিবলৈ দিয়া নিৰ্দেশত স্থগিতাদেশ। এজনীয়া বিচাৰপীঠে ট্ৰাক এৰি দিবলৈ নিৰ্দেশ দিছিল। এজনীয়া বিচাৰপীঠৰ নিৰ্দেশক প্ৰত্যাহ্বান জনাইছিল চৰকাৰে। 25খন ট্ৰাকৰ বিৰুদ্ধে সীমা শুল্ক বিভাগক তদন্তৰ নিৰ্দেশ দিয়া হৈছে। 25খন ট্ৰাকত চুপাৰী আনিছিল ম্যানমাৰৰ পৰা। কোনো কাগজ পত্ৰ নোহোৱাকৈ অনা হৈছিল এই ট্ৰাকসমূহ। ৰাজহ চোৰাংচোৱা সঞ্চালকালয়ৰ প্ৰাথমিক প্ৰতিবেদনত এই ভয়ংকৰ তথ্য সন্মুখলৈ আহিছে। দীৰ্ঘ সময় ধৰি ন্যায়ালয়ত চলিছিল শুনানি। অৱশেষত চৰকাৰৰ সপক্ষে ৰায় দিলে ন্যায়ালয়ে।
মণিপুৰৰ ইম্ফলত ভয়ংকৰ বোমা বিস্ফোৰণ। এই বিস্ফোৰণত গুৰুতৰভাৱে আহত চাৰিজন আৰক্ষী আৰু এজন সাধাৰণ লোক। ইম্ফলৰ থাংগল বজাৰত সংঘটিত হয় এই বিস্ফোৰণ। আহত